2024 নমস্কাৰ বন্ধু বান্ধৱীসকল 2023 ইতিমধ্যে আমাৰ শেষ হ'বই আৰু কেইটামান মুহূৰ্ত বাকী আছে সো 2024ত আমি বহুত কিবাকিবি নতুন কিবাকিবি কৰিব লাগিব হেপী নিউ ইয়াৰ আৰু সকলোকে হেপী নিউ ইয়াৰ যিসকলে মোৰ ভিডিঅ'টো চাই আছে বা যিসকলে চোৱাও নাই সেই সকলোকে হেপী নিউ ইয়াৰ দিছোঁ আচলতে 2024 সঁচাকে ভাল হ'বলৈ যাই আছে আমাৰ যি নতুন বছৰ হ'ব সকলোৰে ভাল হ'ব কাৰণ চাব বহুত আমি কষ্টৰ বিনিময়ত এটা বছৰ আমি পাৰ কৰিছোঁ 2023ত আমি বহুত কিবাকিবি পালোঁ কিবাকিবি হেৰুৱালোঁ কিন্তু 2023টো সঁচাকৈ বহুত কিবাকিবি ঘটিছে আচলতে বহুত ঘটনা ঘটিছে জানুৱাৰীৰ পৰা যদি চোৱা যায় ডিচেম্বৰলৈকে বহুত ঘটনা ঘটিছে আমাৰ ৱৰ্ল্ড কাপ আমি চালোঁ আমি ভাল লাগিল ৱৰ্ল্ড কাপ চাই এনজয় কৰিলোঁ হাৰাজিকাটো ডাঙৰ কথা নহয় কিন্তু বহুত কিবাকিবি চালোঁ গম পালোঁ এনজয় কৰিলোঁ আৰু লগতে আৰু আমি বহুত কিবাকিবি পালোঁ আৰু ষ্টুডেণ্টবিলাকৰ কাৰণেও 2024টো অলপ ভাল হওক আৰু সকলোৰে কাৰণে ভাল হওক অকল ষ্টুডেণ্ট বুলি নহয় সকলোৰে কাৰণে ভাল হওক আৰু 2023ত আমি যি কৰিব নোৱাৰিলোঁ আমি আজিৰ পৰা প্লেন কৰিব লাগিব আজিৰ পৰা আমি পৰিকল্পনা কৰিব লাগিব যে 2024ত আমি কিবাকিবি কৰিব লাগিব নতুন কিবাকিবি কৰিব লাগিব অলপ বেলেগ ধৰণে আমি অভ্যাসবিলাক সলনি কৰিব লাগিব আমি বেলেগ কিবাকিবি কৰিব লাগিব বহুত কিবাকিবি কৰিব লগা আছে আমি কৰিব লাগিব আচলতে যদিও নতুন বছৰ কিন্তু আমাৰ দেহটো কিন্তু পুৰণাই গতিকে আমি দেহৰ ফালেও গুৰুত্ব দিব লাগিব স্বাস্থ্যৰ ফালে গুৰুত্ব দিব লাগিব কাৰণ আজিকালিতো জানেই আপোনালোকে যে বেমাৰে কোনো লগ ডেংকৈ থাকে গতিকে আমি স্বাস্থ্যৰ প্ৰতি সজাগ হৈ সোনকালে ৰাতিপুৱা উঠি আমি সোনকালে কামবিলাক কৰিব লাগিব আমি পৰিকল্পনা কৰি ল'ব লাগিব সেইমতে আগবাঢ়ি যাব লাগিব অলপ কষ্ট হ'ব কিন্তু আমি কামত আহিব আমাৰ গতিকে আপোনালোকে যদি ভিডিঅ'বিলাক মোৰ ভাল পাইছে বহুদিন হয়তো কোৱা নাই ভিডিঅ'বিলাক যদি ভাল পাইছে প্লিজ ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব থেংক ইউ